কোটা গোন্ধটো নাই, তেতিয়াহ'লে কি? অ মালিক কাইদেউ, আমি এটা প্ৰাৰ্থনা জনাবলৈ আহিছিলো। এটা প্ৰাৰ্থনা জনাই? তোক লাষ্ট ৱাৰ্নিং দিয়া আছে, বেছি তেৰি বেৰি কৰিবি, গল্টা মাৰি ইয়াৰ পৰা উলিয়াই দিম, বুজি পালি? পাইছো। কিহৰ প্ৰাৰ্থনা? প্ৰাৰ্থনাটো দীঘলীয়া নেকি? এই দীঘলীয়া কিন্তু নকৰিবি, মোৰ ভাত বনাব লগা আছে, আৰু এই লাট চাহাবৰ বেটা মোন সি চাগে বিচনাত পৰি ভাৱ দি আছে। তেৰি ইয়াৰ আৰু কি হলাই, ডিউটিৰ পৰা আহি অলপ ৰেষ্ট লৈছো মাত্ৰ, ইয়াৰ গোটাই দৰ্জাত ঘটোৱা হলেই বৰ শান্তি দে দেই। শুনচোন, মানুহগৰাকীৰ কাৰণে আহিব লগা হৈছে। সেয়া লগালেই নহয় খেলি মেলি, ইয়াত আহি কি ৰূপ দেখুৱাই গম পাবা, নিদিবা দেই এইবোৰ মানুহক। অৱশ্যে সেইটো হয়, ছোৱালী এজনী আছে, গান গায়। ছোৱালী আছে? ছোৱালী আছে? অ আপুনি টিপিব নোপোৱা মানুহৰ দৰে বেলটো কিয় ইমানকৈ টিপি আছে? বেয়া নাপাব, বেয়া নাপাব, বেলটো বাজিছেনে ধৰিব পৰা নাছিলোঁ। এবাৰ মানুহ এঘৰত কলিং বেল বজাই বজাই দুঘণ্টা ৰখিলোঁ, কোনো ওলাই নাহিল। দুঘণ্টাৰ পিছতহে মানুহ এজন আহিল। অঁ, সেইটো সময়ত তেওঁলোক শুই আছিল চাগে, আৰু আলহী অহাটো বিচৰা নাছিল? নাই নাই, মানুহবোৰ বৰ ভাল মানুহ, মোৰ ঘনিষ্ঠ, আৰু মই বেছি ভদ্ৰতা দেখুৱা বুলি মানুহজনে মোক গালিহে পাৰিলে। আচলতে কলিং বেলটো বেয়া আছিল বুজিছেনে, আৰু মইনো কেনেকৈ জানো যে চিঞৰি মাতিব লাগে? আচ্ছা, সেইকাৰণে টিপি আছে, ভালে কৰিছে। অঁ আপুনি আহি ভালেই কৰিলে, মই আপোনালৈ ফোন এটা কৰিম বুলি ভাবিছিলোঁ। ৰাতিপুৱা 6 বজাৰ পৰা আহি মই তাতে বহি আছোঁ, কাৰণ ভাড়াঘৰটো আমাৰ বাবে বৰ প্ৰয়োজন, আমি আহিমেই। তাকে কি কয় এতিয়া আপুনি? ঘৰ দিয়াটো কনফাৰ্ম, আমাৰ ফৰ্ম এখন আছে, পঢ়ি লৈ উঠি ফিল আপ কৰিব, চহী কৰি দিব, পাছত কৰিলেও হ'ব, কিন্তু এডভান্স 2000 টকা দিব লাগিব, আৰু সেই টকাটো আপুনি ঘৰ সোমোৱাৰ আগতে দিব লাগিব। অলপমান কম কৰিব নোৱাৰি নেকি? মানে উপায় নাপায়ে ভাড়াঘৰ বিচাৰিছোঁ। নাই নাই, ভাড়াঘৰৰ ক্ষেত্ৰত মই কোনো ধৰণৰ কম্প্ৰমাইজ কৰিব নিবিচাৰোঁ, বেয়া নাপাব। অঁ আপোনালোক কেতিয়া আহিব? কাইলৈ ৰাতিপুৱাই আহিম, তেতিয়াহে চিজিল লগাই লৈ ল'ব পাৰিম। আৰু আপোনাক কথা এটা সুধো। সোধক, কিন্তু ময়ো আপোনাক এতিয়া এটা কথা কৈ থওঁ, বাকী খাবলৈ কোনো গেলামালৰ দোকান কিন্তু মই চিনাকি কৰি দিব নোৱাৰোঁ, এতিয়াই কৈ থৈছোঁ। নহয় নহয়, মানে গান গোৱা কোনোবা মানুহ চিনাকি আছে নেকি? গান গোৱা মানে হা আছে আমাৰ, এওঁ গান গায় আৰু ময়ো মাজে মাজে আওৰাওঁ। চিনেমা চিৰিয়েলত গায় নেকি? নাই নাই, মই হ'লো বাথৰুম ছিংগাৰ আৰু আমাৰ এওঁ হ'ল পাকঘৰ ছিংগাৰ, মানে ভাত ৰান্ধি থাকোঁতে গুণগুণাই থাকে আৰু। মানে চিনেমা চিৰিয়েলত গোৱাৰ কথা কৈছোঁ, আমাৰ এই ছোৱালীজনীক তেনেকৈ কিবা এটা সুবিধা কৰি দিব পাৰে নেকি, সেইভাৱে ইয়ালৈকে আহিছোঁ। অ' তেনেকুৱা, তেনেকুৱা মানুহ ওলাব, বিচাৰিলে নিশ্চয় ওলাব, চিন্তা কৰিব নালাগে। কিন্তু এটা কথা কওঁ, প্ৰতিভা থাকিলে এদিন নহয় এদিন বিস্ফোৰণ ঘটিবই। জানো কি হয়, মানুহ এজনৰ এড্ৰেছ এটা পাইছোঁ, তেওঁক এবাৰ লগ কৰি আহোঁ, তেওঁ বোলে কেইবাখনো চিডি বনাইছে, আহিছোঁ। ভাল, গ্লেমাৰ বিচাৰি সকলোৱে মহানগৰলৈ ঢাপলি মেলিছে, এদিন আহিব এই যে আমাৰ সৰু সৰু চহৰবোৰৰ পৰা, গাঁওবোৰৰ পৰা আমাৰ নাচ গান নাটক ভাওনা এইবোৰ নোহোৱা হৈ যাব। পৰিৱৰ্তন, পৰিৱৰ্তন, এনেকৈতো পৰিৱৰ্তন হ'ব, আৰু বা কি কি দেখিবলৈ পাওঁ। এইকেইদিন বৰানীৰ লগত কথা নাপাতিব, একেবাৰে জুই হৈ আছে। জুই লগতহে কথা পাতি ভাল লাগে, পিছে আপুনি কিহৰ চিন্তাত মগ্ন হৈ আছে? নক'ব আৰু, হে বৰ টেনচন, বুজিছেনে? কি কৰিলে ভাল হ'ব একো ঠিকেই কৰিব পৰা নাই। মোক কওক, আপোনাৰ চিন্তা একেবাৰে দূৰ কৰি দিম। এ নক'ব আৰু, হে এই আৰু ল'ৰা ছোৱালী টেনচন। ৱা, মোক ক'লেই হ'ল, মই কি কৰিবলৈ? হ'ব, আপুনিনো কিডাল কৰিব, অদৰকাৰী কথা কিছুমান বলুকি থাকিব নালাগে। কাকতীয়াও প্ৰপ'জেলটো দিছে, তাকে চিন্তা কৰি আছোঁ।
আপুনি লৰা ছোৱালী হোৱাৰ দায়িত্ব কাকতিক দিলে, এই বুকুৰ কুটুম কেওটক গুৰুত্বই নিদিলে, বেয়া পাইছো আপোনাক। হেৰি কেওট মুখত দিয়াহে তাকে নকব দেই, কাকতিয়ে মোক লৰা বা ছোৱালী এজনী তুলি লোৱাৰ কথাহে কৈছে, তাকে চিন্তা কৰি আছো কি কৰোঁ। এওঁক কথাটো কোৱা নাই, তাকে ভাবি আছো এওঁক কওঁ নে নকওঁ। এনেকুৱা বাজে চিন্তা কাকতিৰ মূৰতহে আছে। হেৰি বৰা, ল'ৰা ছোৱালী তুলি ল'লে, ডাঙৰ দীঘল কৰিলে, যেতিয়া সি আচল পৰিচয় গম পাব, তেতিয়া দেখিব প্ৰকৃত মাক বাপেকক বিচাৰি ঢাপলি মেলিব, আপোনাৰ অতবোৰ মৰম নে কষ্ট অথলে যাব, দেখিয়ে আছো নহয়। সেইবোৰে চিন্তা কৰি আছো বুজিছেনে, নোপোৱাতকৈ পাই হেৰুৱাৰ বেদনা বহুত বেছি। তথাপিতো সেইবোৰ বাদ দিয়ক, মোৰ লগত ওলাব, পানী এপালি জ্বৰাই দিম, একদম কাম হৈ যাব। নাই নাই নাই, সেইবোৰ আৰু বিশ্বাস কৰাত নাই বুজিছেনে, চব এক্টিং। নাই নাই, সেইবোৰ আৰু কৰাত নাই দেই। ভাল কথা ক'লে নুশুনে, কাকতিৰ কথাবিলাকহে কথা, আমাৰবোৰ যাবৰ। অ' বৰা, মই কৈছোঁ এবাৰ চেষ্টা কৰি চাওকচোন, অৱশ্যে পইচা অলপ খৰচ হ'ব, 3000 মান। আৰু খৰচ কৰাত নাই দেই, আৰু মই এইবিলাক কৰাত নাই। তেতিয়াহ'লে থাকক, গোটেই জীৱনটো এনেকৈ চিন্তা কৰি থাকোঁতে ওপৰলৈ টিকেট কৰিব লাগিব। আৰুতো জানেই, নিজ পুত্ৰই যদি মুখাগ্নি নকৰে স্বৰ্গলৈ যাব নোৱাৰিব, ৰৌ ৰৌ নৰকত পৰিব। মই আহোঁ। এই হ'ব হ'ব যাওক, স্বৰ্গ আৰু নৰকৰ সোৱাদ মই ইয়াতেই পাই থৈছোঁ, বেলেগ সোৱাদ আৰু মোক নালাগে। চাওক কি কৰিব পৰা যায়, দুই একৰ লগত কথা পাতি লওঁচোন। কিহে গ'ল দাদা, আজি ডিউটি নাই নেকি? অ' কলিতা দা, আপোনাক মাতি আছো মই। নামাতিলে যে? মাতা কলিতা দা বুলি, কিন্তু তো না যে বুকুর মাজত ইমান বিষ জমা রেখছে মই ভাবাই নাছিলো। ও কলিতা দা, বিষ মানে পয়জন, কি কথা কয় হে, আপোনাৰ কাৰণে আৰু মনত বেয়া ভাব ৰাখিম নে? ওৰা, মোৰ বুজবাৰ আৰু বাকী নাই, কলিতা পুলিচক দেখি দেখি তো নাই এতিয়া মোক দেখিব নোৱাৰ হৈছ। অ' মোন, মই বিৰাট দুখ পাইছোঁ, মই এখন ভাড়া ঘৰত থাকিব পাৰোঁ, কিন্তু তোনাৰ ঘৰখনৰ মই একজন হৈ বসিছিলোঁ। তোনাৰ দুখত মই দুখী হৈছোঁ, মই সুখত সুখী হৈছোঁ, অথচ তো নাই। আৰে, আপুনি ইমান চেণ্টিমেণ্টত কিয় কথাটো লগাই লৈছে? মোৰ প্ৰতি ইমান বেয়া ভাৱ ৰখাৰ পিছতো মোক উৎস, মই কিয় ইমান চেণ্টিমেণ্টেল হৈছোঁ? হৈ গ'ল দাদা, মই সঁচাকৈ একো বুজি পোৱা নাই, অলপ বুজাই কওক কি হৈছে। অ'ৰা, ভাড়াঘৰৰ আচল মালিক তুমি, আজিৰ পিছত কালি তুমি ভাড়াঘৰৰ মালিক হ'বা, কালিক লাগি চবেই ক'ব মোৰ এইটো মুন কাকতিৰ ভাড়াঘৰ। মুন কাকতি কোন? সেই ভাড়াঘৰটো, সেই বিখ্যাত ভাড়াঘৰটোৰ মালিক মুন কাকতি। অৱশ্যে সেইটো হয়। তন্তক মোৰ বুজিবা বাকী আছে, ৰহ বৰাণীক কৈ আহোঁ, দিব মছলা। হয় নেকি, যাওক, বৰাণী ঘৰত নাই, ৰাতিপুৱাই মন্দিৰলৈ গৈছে। Powered by Hoktihali aru khusto khorirar babe Ayurwin Nutrigrain Co-powered by Anmol Butterback Otirikto makhonere bharpur Good Night Advance Active Plus Agborhaise Super Vesmol 33 Case Kala Surakshit Kale Mere Bal Vesmol ne kiya kamal Amul the Taste of India Bimal Ahe ahe kihorar dom Vivel so kismis meletelo Atul Auto Hawkins Pressure Cooker Dark Fantasy Choco Fills Monogets Liver Capsule and Tonic CP Masala Snapdeal Notun Kheer Dairy Whitener Polokotemi Holihoy Rupa Softline Volini Narolac Suraksha Choki or Nothing Wildstone Coat TBS XL 100 Idea 4G My Airtel App Himalaya Moisturizing Aloe Vera Face Wash Big Bazaar TBS Apache RTR Everyday Masala Fusion Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine. Tetia letu nai mu khetbar kane ke chesta korcho. Moi ekhan gorur mul khutil logot bilin hoye gechu. Phakha dharma sanskritik ma akoli loisu.
অথচ তুনাই মোক খেদবার কারণে চেষ্টা করে আস। কি কথাবুর কই আছে নহ, কি বকি আছে আপনি? সাউক অবশ্যই মই কেতিয়াবা সেইটো কথা নভবা নহয়, কিন্তু আজি কোনে কলে আপোনাক মই খেদিবলৈ লৈছো বুলি? তেতিয়াহলে তোনাই কিয় ভাড়া ভাড়াৰ কথা চিন্তা কৰি আছ? তুমিতো জানাই এই কলিতা পুলিচৰ এটাই মাত্ৰ কামিজ, তাৰো চিগু চিগু চিলাই। বাহ, কবিতা আবৃত্তি প্ৰতিযোগিতাত আপুনি নিচুকনি হলেও পাব। মানুহ যেতিয়া চেণ্টিমেণ্টেল হৈ তেতিয়া অট'মেটিক মুখৰ পৰা কবিতা ওলাই আহে। মন কিয় কিয় মোৰ প্ৰতি এনে ব্যৱহাৰ? ভাড়া বঢ়ালে কি অন্যায় কৰা হয়? ভাড়াটো বাঢ়িবই ন? চাওক, দিনক দিনে লাইটৰ বিল, বস্তুৰ দাম কিমান বাঢ়িব ধৰিছে, আৰু ভাড়াঘৰটো অলপ আপ টু ডেট কৰোঁ বুলি ভাবিছোঁ। ভাড়া বঢ়াৰ লগত ফেচিলিটিও বাঢ়িব নহয়। ফেচিলিটি কি ফেচিলিটি হা? এটা কাম কৰিবা, মোক আকৌ ফেচিলিটি নালাগে, কেৱল মোৰ ভাড়াটো নবঢ়াবা প্লিজ। নাই নাই, তেনেকৈ নহ'ব নহয়। আপোনাৰ আজি ভাড়া নবঢ়াম, কাইলৈ মোক হাতীমুৰিয়াই ধৰক, মোৰো নবঢ়াব তেতিয়া। আচল মালিক তুমি, আজিৰ পিছত কালি তুমি ভাড়া ঘৰৰ মালিক হবা। কালিক লেগি সবেই কব মোৰ এইটো মুন কাকতির ভাড়া ঘর। মুন কাকতি কোন? এই ভাড়া ঘরটো, এই বিখ্যাত ভাড়া ঘরটোর মালিক মুন কাকতি। অবশ্যই সেটো হয়। ঠিক আছে, মই চেষ্টা কৰি চাম বাৰু। দেত তেৰি চেষ্টা নহয় হা, মালিকে চেষ্টা করে নেকি? তুমি তো মালিক, সদায় তুমি বাইপেদের তলত থাকবে নাকি? হ্যাঁ, ওরা মালিকে হে সিদ্ধান্ত দেই। মালিক হৈ তুমি হেন কি কৈছা? বৰ দুখ পালো দা। মুন তুমি মাৰি নিবা মানুহ। আজিৰ পৰা মই সবকে কম, মই মুন কাকতি ঘৰত ভাড়া থাকো। মই তা হুদা মুন মালিক। ঠিকেইটো কৈছে, মইতো মালিক এইখন ঘৰৰ। ঠিক, আৰে কলিতাদা পুৰণা মানুহ ভাই, তেওঁৰ কথা চিন্তা কৰিবই লাগিব। কি হল, ইমান দেরি করেছে যে, ইমান পুয়াই গল? আনো মানুহজনীর কি হয়েছে আর ভগবানেহে জানে। আগর মানুহজনীয়ে ভাল আছিল, আগতে জিয়াই থকার মজাই বেলেগ আছিল। আগতে গালিবোর মুখেরে পাৰিছিল, আজিকালি অন্তরের পৰা পাৰে। ঐ বৰা, কি কৰিছা? নাই ৰ, এনেই ৰৈ আছো মানুহ চাই। গম পাইছক নে কি মানুহ চাইছা? ৰাস্তাত ৰখি বেলেগৰ মাইকে খপাক চাই আছা, হয় নে নহয় কচোন ক? যিটি সময়ত যিটি কথা কিয় কয় হে? হ'ব দে, তন্তক মোৰ বুজিবা বাকী আছে। ৰ, বৰানীক কৈ আহোঁ, দিব মছলা। হয় নেকি? যাওক, বৰানী ঘৰত নাই, ৰাতিপুৱাই মন্দিৰলৈ গৈছে। সেইকাৰণে ৰাস্তাত আহি মানুহ চাই আছা, মই বুজি পাইছক নহয়। এতিয়া তই মোক লগ ধৰিবি, ঘৰত বহি কথা পাতিবা, হয় নে নহয় কচোন ক? হেই দিবমণি, ঘৰত বহি আপোনাৰ লগত কথা পাতিবলৈ মোৰ কিয় মন যাব হে? যি কথা পাতিব লগা আছিল আগতেই পাতিলো, এতিয়া আৰু কিডাল কথা পাতিম? তাৰমানে তই মোৰ লগত কথা পাতিব ইচ্ছা কৰা নাই? আপোনাৰ লগত কথা পাতিলে মোৰ কিডাল লাভ হ'ব? মোৰ পেটেই ভৰিব নে মই এগালমান পইচাই পাম? আপোনাৰ লগত কথা পাতিলে মোৰ সময়হে নষ্ট হ'ব। ঐ বৰা, সঁচাকে কচোন ক, তই সঁচাকে মোৰ লগত বহি কথা পাতিব ইচ্ছা কৰা নাই না? কিনো কথাবোৰ কৈ থাকে হে, আপোনাৰ লগত কথা পাতিবলৈ মোৰ কি কাৰণে ইচ্ছা যাব আপুনিয়ে কওকচোন। তাৰমানে তোৰ মোৰ প্ৰতি অকণমানো ইণ্টাৰেষ্ট নাই? শুনক বৰমণি, আমাৰ গাঁৱত আপোনাৰ বয়সৰ মাইকী মানুহ আইতাক হৈ এতিয়া আজো আইতাক খবৰ হ'ল, এতিয়াও আপোনাৰ প্ৰতি মোৰ কিডাল ইণ্টাৰেষ্ট থাকিব হে? হয় নেকি? তাৰমানে মই, হ'ব দে। হেই বৰমণি, পৰিব এতিয়া। Thank you.
নাযাম কিয়? এই ডালিবিলাক যে থৈ দিয়ে সেই বাচনটো বিচাৰি পোৱা নাই। আছে চাগে ক'ৰবাত, ভালকে চোৱা। তেৰিকা গোটেইখন বিচাৰিছো, ক'তো নাই। মাৰকো ফোন কৰিছিলো, নট ৰিচেবল দেখুৱাইছে। ক'ত যে বস্তুবিলাক থৈ যায় নহয়। কালি ৰাতি তুমিতো দাইল বনাইছিলা। বনাইছিল নেকি? তেৰিকা বস্তুবিলাক ক'ত থৈ জানো? হাতে পোৱা ঠাইত থাকিলে ভাল হয়। পাকঘৰটো মানে মাইকী মানুহবিলাকে পৈতৃক সম্পত্তি হিচাপে ভাবে, চব নিজৰ মতে কৰি ল'ব। আৰা, কেতিয়াবা ময়োতো বিচাৰিব পাৰোঁ বস্তু বাহানিবিলাক। পিছত কওক, পাকঘৰটোৰ কি অৱস্থা কৰিলে? এই মাতা মানুহবিলাকক পাকঘৰত সোমাবলৈ দিবই নাপায়। এই আমাৰো কোনো চখ নাই পাকঘৰত সোমাবলৈ, এওঁলোকেহে বাধ্য কৰায়। আৰা, ফোন এটা কৰি সুধি লওঁ। এই হ'ল দে, নট ৰিচেবল। কি কৰা যায়, কি কৰা যায়, নাপালেও নহ'ব নহয়। অ, কি হ'ল, ভাত চাত একো বনোৱা নাই যে, অফিচ নোযোৱা? এ, যাম ৰ। নাযাম কিয়? এই ডালিবিলাক যে থৈ দিয়ে সেই বাচনটো বিচাৰি পোৱা নাই। আছে চাগে ক'ৰবাত, ভালকে চোৱা। তেৰিকা গোটেইখন বিচাৰিছো, ক'তো নাই। মাৰকো ফোন কৰিছিলো, নট ৰিচেবল দেখুৱাইছে। ক'ত যে বস্তুবিলাক থৈ যায় নহয়। কালি ৰাতি তুমিতো দাইল বনাইছিলা। বনাইছিল নেকি? ৰবাচোন, মোৰ ডাইনিং টেবুলত দেখা নিচিনা লাগিছিলে। কি এইটো? হা, ডাইনিং টেবুলত পাইছ? নাকাম্মা নালায়ক ধৰতিকা বুজ, তই ডাইনিং টেবুলত কিয় লৈছিলি? মই কিয় থম? কালি ভাত তুমিহে বনাইছিলা, তুমিয়ে থৈছিলা চাগে। হয় নেকি? চেহ, বহুত সময় নষ্ট কৰি দিলোঁ। আচ্ছা, মই কিবা কথা এটা ভাবিছোঁ। ঘৰটো অলপ ধুনীয়া কৰিব লাগে, অলপ টাইলছ লগাব লাগে, আৰু অলপ পেইণ্টিং কৰিব লাগিছিল। বহুত পইচা খৰচ হ'ব, ইমান পইচা এতিয়া খৰচ নকৰাই ভাল নেকি? কিবা কৰি অলপ যোগাৰ কৰিব নোৱাৰেনে? কৰো পৰানো যোগাৰ কৰিবি। অফিচৰ পৰা যিটো লোন লৈছিলোঁ সেইটো অহা বছৰহে শেষ হ'ব, তাৰ পিছতহে লোন ল'ব পৰা যাব। এই মই কথা এটা কওঁ, মানে ককায়ে কৈছিল খেতিৰ মাটি মানে গাঁৱৰ মাটি অকণমানকে বিক্ৰী কৰি দিওঁ নেকি? খবৰদাৰ, গাঁৱৰ মাটি বিক্ৰী কৰি তাৰে পইচা মই ভাড়া ঘৰত নলগাওঁ। আজিলৈকে গাঁৱৰ মাটিৰ হেৰ ফেৰ হ'বলৈ দিয়া নাই আৰু নিদিওঁ। মই মৰা পিছত বিক্ৰী কৰ, এই কিবা কৰ, কৰি থাকিবি। আৰে, ককায়ে মোক কৈছিল যে গাঁৱৰ মাটিখিনিৰ কথা হেমন্তই কি চিন্তা কৰিছে, সেইকাৰণেহে মই সুধিছিলোঁ। সেয়া কোৱা কথা, ককালৰ দৰে গাঁৱত থকা মানুহবিলাকৰ জীৱটো পথাৰতেই থাকে। এবাৰ খেতি কৰাৰ পিছত ক'ব, নাই নাই, অহাবাৰ আৰু খেতি নকৰোঁ দেই, ইমান কষ্ট। তাৰপিছত দেখিবি বহাগ সোমাল কি নাই, খেতি কৰিবৰ কাৰণে হুলস্থুল লগাইছে। আচলতে কি জান, এই গাঁৱৰ মানুহখিনিৰ এই বোকা পানীৰ লগত এক চিৰন্তন টান আছে। এইবোৰ এই খেতি বাতি মাটি বাৰী, এইবোৰ তেওঁলোকৰ নিচা। হ'ব নেকি, তোমাৰ কথাবোৰ মানে মোৰ হজম হৈ গৈছে। কিন্তু ভাড়াঘৰটো যে অলপ ৰিপেয়াৰিং কৰিব হৈছে সেইটো কিন্তু খাটাং। অৱশ্যে এনেও মোৰ এই ভাড়াঘৰখনৰ প্ৰতি বিশেষ ইণ্টাৰেষ্ট নোহোৱাই হৈ আহিছে। নহয় শুন, তেৰিকা, অৱশ্যে এই কথাখিনি ভুল কোৱা নাই। ভাড়াঘৰ কেইটা অকণমান পেইণ্ট কৰিব লাগিছিল। এওঁ আহক, এওঁৰ লগত ডিটেইলছ কথা পাতি চাওঁ। আই মোন, এই গলিয়ে নে, আই আচোন অলপ সহায় কৰি দে, মোৰো লৰা লৰি, হেই, সি মোক অলপমান সহায় কৰি দিব পাৰিলে হয়। এইটো এতিয়া ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি powered by hoktihali aru khusto khorirar babe ayurvedic nutrigrain co-powered by anmol butterback otirikto makhonere bharpur good night advance active plus agborhale super vesmol 33 case kala surakshit kale mere bal vesmol ne kiya kamal amul the taste of india
বিমল আহে আহে কিশোরৰ দম উইভেলছো কিসমিস বেলেটেলো অটল অটো হকিন্স প্রেসার কুকার ডার্ক ফ্যান্টাসি চোকোফিলস মনোগেটস লিভার ক্যাপসুল এন্ড টনি সিপি মশালা স্ন্যাপডিল নতুন ক্ষীর ডেরি হোয়াইটনার পলকতে মিহলি হয় রূপা সফটলাইন ফলিনি নেরোলেক সুরক্ষা চকি অর্ণাথি ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল হান্ড্রেড আইডিয়া ফোর জি মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ বিগ বাজার টিভিএস আপাচি আরটিআর এভরিডে মশালা ফিউজন সানফ্রেশ ডেরি হোয়াইটনার সাইকেল পিওর আগরবত্তি আর নিহার জেসমিন।